মই গিষ্টিকক প্ৰথম দেখা পাওঁ দিনখনে গম পাইছিলো গিষ্টিকে লৰাটো ইমান বিয়া নহয় উজলা হ'ব পাৰে পিছে তাৰ মনতো ইমান বিয়া বুদ্ধি নাই অঁ কিন্তু এটা কথাই দাদা কি কথা ভুন্দি সি মোক বিৰাট সন্দেহ কৰে গম পাইছা না সন্দেহ কৰি থাকে কাৰ লগত আমাৰ কাকাৰ সখীটোৰ লগত সেইকাৰণে ঘৰত সিহঁত দুটাই হাত নেউলৰ নিচিনা কাজিয়া কৰি থাকে ইংলিছকে নহেনকে ঘূৰে লচোন মানুহজনকে ঘূৰিলেও ভালকে শুন পাবি ভণ্টিক যে মাজে মাজে সন্দেহ কৰা সখীৰ লগত আৰু সিটোও নকৰবি কথা মই গম পাইছো কিন্তু তাই ভণ্টিয়ে কোৱা বুলি নাভাবি মোক দেখা দেখা হা কি নকৰ আমাৰ গাঁৱত চিনেমা শ্বুটিং বৰ ভাল কথা হয় ও ভাল কথা কেন হ'ব আমাৰ গাঁওখন অসমৰ মানুহ সবে দেখা পাব হে দেখা পাবতো চিনেমা এখন হ'ব দিতে অসমৰ মানুহ কিয়া যুনি যুনি চিনেমাখন চাই সকলে দেখা পাব পাছে ৰচোন তোক কথাটো কোনে ক'লাকনো কোনে ক'লাক মানে আমাৰ গাঁওখনত এইটো খবৰ একদম ফাটাফাটি তয়ে গম পোৱা নাই যাবাচা আমাৰ টেণ্টনটোৱে কিন্তু গাঁওখনত কিছুমান অভিনৱ প্ৰচেষ্টা হাতত লয় মানুহে তাৰ বাহিৰৰ চেৰা চাই ফেলে মানুহটোৰ ব্যক্তিত্ব সম্পৰ্কত সেনেকে মতামত দিব নাপায় বুজিছা মাই তই বেল দেখিছা না বেল দেখিছো এই বেলৰ বাকলিটো কিমান টান খাবা নালগা বস্তু এনে পায় কিন্তু বেলৰ ভিতৰত থকা যিখিনি ফল সিখিনি কিমান সাংঘাতিক উপকাৰী বাপেরে চাকরি করছিল যদিও তাই মারা নাছিল তই তাই মারা কোম্পানির চাকরি করা তোর কথাটো অলপ বেলেগ হবু মোর কথা আকো বেলেগ নহয় মনে মনে থাক তই মোর মাথাত জ্ঞানের পোকা হুমে মোর মাথাটো ঘলা করবে নালগে ওকে আই এম সরি বারু কৌশুন টকা হয়নি যে জমা থলো কেতে মানে পাওয়া রাখা আছে আহা আগতে তিনি মাহ হবা দিছুন তারপর ইম পাবি বাপই তোর দেখুন নাও মানে ধৈর্য নাই কসম সে হে হে টকা হয়নি পাম বলি ফেলে মই ব্যাংকর পাই 1,00,000 টাকা লোন লছু লোন লই ফেলে নহয় 20,000 টাকার কসমাসর ছানা আনছু আরো 80,000 টাকার জাহাজি গলর পলি আনি থই দিছু ভালে কসা দে হেখান দি টকা পাওয়ার লগে লগে তই ডাইরেক্ট 1,00,000 টাকা তো লোন মান দিয়া পারবি কসম সে হে তুই তো প্ল্যানিং করছু কই চালু টকা হয়নি পাওয়ার পিছত তোক 200 টাকা সাহাবা দিম দে হবু তুই 200 টাকা মোক নেদলি হবু হে 200 টাকা তুই নিজে সাকাই লবি এখন মই যাও এ জামিনী রোদ্দিলে নাওমান সাহায্য যাবি দে এই ফকেতিয়া 200 টাকা দিবা হুচ্ছু তো সেই কারণে তোর বাহাদুরি হল ইয়ামান বয়া পাওয়ার পিছুতো যদি তোর তাতে মই পয়সা জমা থই আছো সেই কারণে লেবে লছি ন বেটা ওয়াইরু কেতিয়াবা মনটো মানে বৰ বেয়া লাগিলে এইখিনি নিজে ঠাইতে আহি বহুহি আৰু মনটো কিবা পাতল পাতল শীতল শীতল লাগি যায় বুজিছেনে হয় দিয়া ঠিকেই কৈছা মনটো একেবাৰে শান্তি হৈ গৈছে কিন্তু কোৱাইদেউ পুৰণি কথাবোৰ মনত পৰিলে মনটো বৰ বেয়া লাগে বৰ দুখ লাগে বুজিছেনে মই হয়তো মানুহবোৰৰ বাবেই এনেকৈ জীয়াই আছো বুজিছেনে পুৰণি স্মৃতিবিলাক মনত পেলাই নিদিবা হে গোবিন্দ ফুলানাথ মাটিমাহ আৰু বৰালি মাছ খালে যেনেকৈ পুৰণি বেমাৰে উগ দিয়ে মোৰো তেনেকুৱাই হৈছে পিছে ৰ'ব কোৱাইদেউ এ আপোনাক মই আচল কথাটো কোৱাই হোৱা নাই নহয় কি কথা ন বাৰু কোৱাচোন কাইলৈ হিৰোইনজনী আহিব মানে মই কথা বতৰা পাতিছোঁৱেই অঁ হিৰোইনজনী অহাৰ পিছত আপুনি ভালদৰে কথা বতৰা পাতি একেবাৰে খেতাৰ কৰি পেলাব আৰু হয় নেকি সুন্দৰ কথা ইচ্ছা গোবিন্দ ফুলানাথ তুমি মোক দুদিন আগতে ক'ব লাগিছিল নহয় মোৰ কাপোৰ কানিবোৰ পানীত তিয়াই দিলোঁ এতিয়া কাইলৈ মই কি পিন্ধি যাম ভাল দেখা কথা এটা আছেতো কোৱাইদেউ ছোৱালীজনীয়ে আগতে কওঁ আপোনাৰ ভাল দেখা বেয়া দেখা কি কথা আছে একো নাই পৰিৱৰ্তন বুজিছা ছোৱালীজনী আহিব বুলি মনটো একে পাৰে চঞ্চল হৈ পৰিৱৰ্তন হৈ গৈছে
হব হব কোৱাইদেউ এতিয়া পৰিৱৰ্তনৰ কথা বাদ দিয়ক কাইলৈ আপুনি ছোৱালীজনীৰ লগত ভালকৈ কিদৰে কথা বতৰা পাতে পাতি ল'ব এইটো আপোনাৰ দায়িত্ব বুজিলে হ'ব দিয়া চিন্তা কৰিব নালাগে মই আছোঁ নহয় থাকিলে নহ'ব কথাবোৰ একেবাৰে খেটাং কৰি পেলাব আৰু খেটাং কৰিম কেলাই নকৰিম কৰিবই লাগিব ভালকৈ থাকবি যি গৰম দিছে নহয় একদম টুকলা পৰি গৈছে গুৰুত্ব কি গৰম দিছে পেছাত থকা মানুহ মৰব বাপৰে বাপ থাকপানৰ গৰম দিছে মোৰ পেছাৰ হ'ল নেকি ঐ হকি অ কি কৈছ ঐ ইয়াতে এই গৰুটো ডেকুত দি আহে ইয়াতে অলপ বহিছ পাতা খাইছ ফালে কৈছা দে অ হকি ক তোক লগ কৰিব লাগি মোৰ মনটোৱে বেজাই কৈ আছিলেই সেইকাৰণে লগ কৰিব আহিলোৱা হয় নেকি ফালে কৈছা দে ঐ হকি অ মোৰ কথাটো কিবা আলোচনা কৰিলি নে কোনটো কোঠাহে পাহিছা ঐ অভিনয় কৰা কথাটো আকৌ অ মনত আছে দে কৈছো দে আলোচনা খাটাং হৈছিনে কি অভিনয় কৰিব দিবি এতিয়া তোক মই খাটাংকে ক'ব নোৱাৰিম হে লাহে লাহে চুক গম পাবি দেচোন সেনেহেন কোঠা দেচোন হে এই জানবাৰ মন যায় দেচোন হে তেতিয়াহে বচনগিলা মই মনত ৰাখিব পাৰিম বচন বচন মানে কি ভাওনা যেনকে আমি বচন কওঁ চিনেমাটো সেনকে বচন কবা নালগিব জানো তই মানুহ মাৰি দিবি দে ইয়া ঐ হৈ মাথা নহ চিনেমাটো বেলেগ বস্তু এই কি চিনেমাটো তই ভাওনা বুলি ভাবছা নেকি নহয় সৰুপে যি ভাওনাই কৰিলো তাকতো কেনকে পাহাৰো এই দেখি ভাওনাই বুলি ভাবিছিলো আ ঠিক আছে তোৰ কথাটো মই চিন্তা কৰিম তই এতিয়া যা হ'ব দে এই ৰচোন ৰচোন ইফালা ইফালা ওচৰত আছোন তিৰুমালাটো মনত আছে কি কথা কৱ সখী কিয় মনত নাৰাখিবই হে ইয়াৰ পিয়ে গম নাপাৱকে তোক মনে মনে দিম দে অ ঠিক আছে মই এতিয়া যাওঁ যা যা ঐ সখী অ ভাল চাই ৰুল এটা দিবি আ তোক মই ছেকেণ্ড যিটো হিৰো থাকে অ ফাৰ্ষ্টটো দিবা নল্লিয় ছেকেণ্ডটো দিবা নল্লিয় চাই কৈছানে তিনি নম্বৰটো দিম যা মই আহোঁ দেই পিছে অ যা দিন ৰাতি হ'ল নাই তোক মই কৰো মিছ যাৱা ৰাতি সপানত তোক মই 40 দিনমান সাজো কি মোৰ জীৱনটো ধ্বংস কৰা নতুনকে কৈছে নেকি পলিটিক্স এনকে যদি মোৰ লগত থাকা ধূলিৰ লগত কৰি দিম মিছ কি ভুল কি শুদ্ধ সেগলা মই নাজন তই খালি জানি তো তই নহলি নচলে মোৰ জীৱন গাড়ী তোৰ এগিলাখান ফাটা লেকচাৰত মোৰ মন নগলে দে আৰু মোৰ মন গলাবা চেষ্টাও নকৰিবি তই কিনো থাকি দিলো মই কিনো থাকি দিলো গিটেট খেছো তো ৰ ঐ খাপলা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো প্ৰেগা নিউজ হিমালয়ান নিম ফেছ ৱাছ স্কেল্প প্লাছ শ্যাম্পু নেরোলেক সুরক্ষা আইডিয়া 4G বেস্টেস্ট প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক ভিভেলসো কিসমিস বেলেটেলো গুড নাইট নিম কয়েল নিম আন্ডার ডো মচ্ছর বাহার শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন এভরিডে মাসালা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবত্তি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল ভাল চাই ৰুল এটা দিবি আ তোক মই ছেকেণ্ড যিটো হিৰো থাকে অ ফাৰ্ষ্টটো দিবা নল্লিয় ছেকেণ্ডটো দিবা নল্লিয় চাই কৈছানে তিনি নম্বৰটো দিম যা মই আহোঁ দেই পিছে অ যা গৰুটোতে খুটি বান্ধছ তাতেও মানুহ নেৰে বা কি জংকট হৈছে চিনেমাখনৰ কাম কৰে এই চিনেমাখন কৰিয়ে ধনটো গোটাব লাগব আৰু পিয়াটো পাত পালাগব তই যাবা ওলালি নেকি অ যাবা ওলালো দেই এটা কথা আছিলে বাপা এ মানে তোতা টাকা 3,000 মান হব নেকি টাকা 3,000 অ হব কিয়া কি কৰা এ বাপা এই গোটৰ পৰা যে সুতক লাগি টাকা লৈছিলোঁ
মনত আছে না এ মই ভাবছো আৰু নুকে মামুক দিমে বাপা এ মূলধনখিনি মাৰি দেও তেছাল একলাখান ভেজাল নাখিব তুন ধৰজিনী হুতৰ পাই টাকা লওয়া বিৰাট জোৰ দুটা টকাৰি নে ৰাখিয়া লৈ বাপা ইয়া দুইটাৰে টাকা বলে বেংকত সোমাই না আৰু হেৰি নহয় বাপা আজিকালি তই দেখোন ইনকাম কৰা কৰছ গতিকে ঘৰত দুই এটা দায়িত্বটোৰ ওপৰত পৰিব এদেচোন এ মাই 3000 টাকা লাগাই দিম আকো কথা নাই কিন্তু এগিলাখান ঘৰৰ দায়িত্ব চাইত্ব লওয়া কথা মোক নকবি দে আলু দালি চেনি এগিলাখান গেলামালৰ দোকান পে মই আনিব নোৱাৰো এ বাপা হেনাই আনকে কি কৈছা এ বাপা আগদিনটো আমি নাথকিম এটা থান তয়ে ঘৰখন চলাব লাগিব এখন সংসাৰৰ দায়িত্ব তয়ে ল'ব নালাগিব বাপা আজে বাজে কথা কৈ মোৰ মূৰটো গৰম কৰি তুলি ল'লি না ৰ এক মিনিট ৰ আদা 3000 টকা আছে ন নালগে দে বাপা হ'ব দে তোৰ টকাখিনি তোৰ লগতে ৰাখ এ এইখিনি নহ'লেও আমি চলিব পাৰিম দে বাপা আমাৰতো আৰু একলাখানৰ সিমান দৰকাৰ নাই হ'ব দে বাপা কি হ'লে নাওমান কথাটো দিলোঁ হং কৰি পাকঘৰৰ ভিতৰত সোমাই গেলি যা যি কৰা কথা ইমান কাৰ কথাত মন আহে আৰু মিছা মিছি টেনচন দে তই খালি জানি তই নহলি নচলে মোৰ জীৱন গাড়ী তোৰ এগিলাখান ফাটা লেকচাৰত মোৰ মন নগলে দে আৰু মোৰ মন গলাবা চেষ্টাও নকৰিবি তই কি মই জুৰু নহয় মমো নহয় তোক যি মই গলে গলে শেষ কৰি দিম ইউ আৰ মষ্ট ইম্পৰ্টেণ্ট পাৰ্চনেল ইন মাই লাইফ আই ন' টাৰ্গেট ইউ তোৰ এগিলা ফাটা ইংলিছ বন্ধ কৰ বুলি কৈছো কি বেহং উৎফ মোৰ বাটলুগুটি মাৰি একেবাৰে চকু উলিয়াই দিম বুলি কৈছো তই মোক মাত্ৰ লাজ পাব লাগিছিল গম পাইছা কিয় লাজ পাব লাগে তই মোৰ বাস্তৱৰ গাৰ্লফ্ৰেণ্ড সপোনৰ ৰাণী তই কাষত থাকিলে মোৰ এনেকুৱা ভাৱ হয় যেন তয়ে মোৰ কেটৰিনা কাইফ আমি দাদা পয়সা গেছি এই দেশে আপনি বাৰু মোক কেনেকে চিনি পায় কি রে আপনার কেটা না চিনে এই গ্রামের বেগে চিনি পায় আপনাকে হয় নেকি এইখন গাঁৱলৈ আহি মোৰ শনিদেশ আঁতৰ হৈছে ভাল গ্লেমাৰ এটা পাইছোঁ আপুনি যে খাপলা ভাই নিচিনা সেইকাৰণে অঁ সেইটোৱে কিজানি আচল কাৰণ সেইদিনাখন আপোনাৰ ঘৰত গৈছিলোঁ আমি যেদিনা মই আপোনাক বিচাৰি কিন্তু আপুনি ঘৰত নাই আধা ৰাস্তাৰ পৰা ঘূৰি আহিছোঁ আমি পিছে মোক লগ পাব বিচৰাৰ কাৰণটো কি না না আপুনি চিনেমাত কাম কৰে না অঁ মানে কৰি মোৰ ঠেং দাঙি আছো আৰে আমাৰ জেৰিনা আছে না জেৰিনা জেৰিনা হ'ল চিনেমাতে কাম কৰিলে বিৰাট একটা ইচ্ছা আছে সুন্দৰ কথা আরে আপনি যদি কিবা এটা করে না তেতিয়া ভাল হবো এনেকে নহব নহয় প্রথমতে চাব লাগিব কি ট্যালেন্ট মানে কিমান এক্সপার্ট চাব লাগিব আচ্ছা মানে সৌন্দর্যটো তার পিছত হে তার মানে কারণটা হয়েছে কি আপনি একদিন আমার ঘরে আইব চা খাবার কারণে সময় পালে যাম বাৰু পিছে ঠিকনাটো ঠিকানাটা মনত করে রাখক হয় নি কেনেকৈ কৰিবি তে আৰু হা কিয় মাৰিছা কেনেকৈ মাৰা
সেইটোৱে কথা। এই ঘৰত কোনোবা টি আৰ পি আহিছে কিবা আহিছে সেইবিলাক বাদ, ইয়াতে বৰ ধুনীয়াকৈ আছা, ইয়াতে থাক। ঘৰত যায় আৰু মিছা মিছি টেনচন গিলা ল'বা নালগে। টেনচন আৰু কি, মানুহটো একেবাৰে চাব বিৰাট ইচ্ছা গৈছে মোৰ, সেইকাৰণে যাব বিচাৰছোঁ। ডালিমিৰ অলপমান গাটো ভাল হওক, তাৰপিছত যাবি দে। গেছিক সখী হাতে বা কি কৰি আছে, বজাৰ চজৰ বা ভালকৈ কৰছি না নাই, বিৰাট চিন্তা লাগি আছে। নহয় মানে তই জিলাপি কিয়নো মাৰছা? নিজৰ কিৰি হলে ভালকে মাৰব নাপা। অ বাবা, মই এবাৰ ঘৰত যাব লাগছিল নেকি? হে, এইটো অৱস্থাত ডালিমিক ঘৰত এনেকে থৈ তই যাব পাৰবি? আৰু যাব পাৰা যদি যা। তাকেতো, এৰি যাবাই নোৱাৰো নহয়, এইটো সময়ত মোক তাৰ বেছি দৰকাৰ। যদি মই এইটো সময়ত নাথাকোঁ তেতিয়া কেনেকৈ হ'ব? সেইটোৱে কথা। এই ঘৰত কোনোবা টি আৰ পি আহিছে কিবা আহিছে সেইবিলাক বাদ, ইয়াতে বৰ ধুনীয়াকৈ আছা, ইয়াতে থাক। ঘৰত যায় আৰু মিছা মিছি টেনচন গিলা ল'বা নালগে। টেনচন আৰু কি, মানুহটো একেবাৰে চাব বিৰাট ইচ্ছা গৈছে মোৰ, সেইকাৰণে যাব বিচাৰছোঁ। ডালিমিৰ অলপমান গাটো ভাল হওক, তাৰপিছত যাবি দে। গেছিক সখী হাতে বা কি কৰি আছে, বজাৰ চজৰ বা ভালকৈ কৰছি না নাই, বিৰাট চিন্তা লাগি আছে। তই বহুত টেনচন লৈ থাক, তই সিহঁত দেখোঁ আছে কৰবো দে আছো। তথাপিও এটা কথা না, বহুত দিন যাওয়া নাই, পুরপুরকে চিন্তাবিলাক আহি থাকে। ভাত খাবা আহ। ও রা মোর বাহা, চাও অ আসু কি হলা আসুন। কি হলা তোমার মুখখান কিবা আজি হাই পুরা বাউনা হান, ফুকা ভোলান হত্রা হত্রি দিছি কি আহা, কি হইছি? হে নাই দক, আকো হা নাই। কি কোয়া, কাক ফাঁকি দিবাইছ তুমি? কিবা যে এটা হইছি খাতাং, কচোন সঁচা কথা কি হইছি? হেৰি জুইৰ বাহা, গোটত থাৰ মাৰবাক লগি ও বাপাক মই টাকা 3000 খুজছিলো দক, টাকাটো নেদলাকে এমান বিলা কানে কথা শুনালাক নিলি মোক। কথা শুনালাক? সি কি কথা শুনালাক হা? হেৰি, সি বোলে এতিয়া ঘৰৰ আকৌ দায়িত্ব ল'বা নৰে, আৰু আৰু সি মোক যিগিলাখান কথাহে শুনালাক। অহৰা মোৰ বাহা, তুমি হাতত আগ টুকুৰা বৰফ লৈ ফেলে তাৰপৰা উত্তাপ কেনেকৈ আশা কৰিবা হা? নিবিচাৰিবা বুজছ, তাৰ পাই আকৌ নিবিচাৰিবা? তুমি যদি মোক কলা হয় মই মোৰ জমা থকা টকাৰ পাই তোমাক 3000 দিলোঁ হয় নহয়। আপা আপি ৰাজান খাবাক লগি নাংমান আমাৰো মনটো যায় দকচোন। কি কৰিবা হা মোৰ বা, মন গেলি কি হ'ব বুজছ? কিছুমান আপা আপি মাক দেউতাকক সুখ দিবাক গেলি ইনকাম কৰে, আৰু কিছুমানে ইনকাম কৰে নিজৰ পেটটো ভৰবাক গেলি। আমাৰ সুপুত্ৰকো এনেহান কোনোবা এটা কাছতে ফেলে ল। হেৰি নিবিচৰো, এথানৰ পৰা তাক মই আক টাকাও নিবিচৰো। সি আজ্জা ধনে দি সি যি খায় যি করে যতে থাকে ততে থাকক, মই আৰু আকৌ নিবিচাৰো। ঐ জিলাপি, কিয় কান্দছা? একো হোৱা নাই, যা ইয়াৰ পৰা তই। বা, কোঠাটোৱে উচ্চ, ইমান খং খাব লাগে না। কি কৈছা? কোঠাটোৱে উচ্চ, ইমান খং খাব লাগে না। মোক মাৰছে। কোনি মাৰছে তোক? মোক কৈছ? মোৰ মানুহটোৱে মাৰছে। কেষ্টিকে মাৰছে? কেনে মাৰছে তো? সি পাগলা হৈছে নেকি?
সিটো কিউ মারছে ওটা খুঁড়ি ফেনে হিস কোঠা দিছন দে মই আসুন দে বস না হয় মানে তই জিলাপি কিয় নো মারছা নহয় মোরে তো টিরি হা মই জি কৰো হিটো মোর কথা হা কাটবা পারং মারবো পারং তোর তাতে কি হল না হয় মোর ঘরর মানু না সেই কারণে কইছো ঘর মানু না র দেখাছো র ঘর কোরায় ধমধমে কুবে দিব তেতিয়া তোর কেনাই লাগবো আর মোর কেনাই লাগবো ভাবছুন খাপলা আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো Dragon News, Himalayan Neem Face Wash, Scalp Plus Shampoo, Neroleg Suraksha, Idea 4G, Bestest Pressure Cooker, Airtel, India's First Open Network, Vivel So, Kiss Miss Belletalo, Good Night Neem Coil, Neem Andar Do, Machar Bahar, Hokti Haliyaru Kusta Horirar Babe, Ayuruin Nutri-Grain, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru, Super Vesmol 33 Case Kala, Suraksit Kale Mere Bal, Vesmol Ne Kya Kamal,